আসাম ট্ৰেক্টৰ মানে কি অ মৰমী আসাম ট্ৰেক্টৰ মানে হ'ল গাহৰি মাংস। নমস্কাৰ, মই জিমনি ৰন্দ্ৰাং। মই আজিৰ ভিডিঅ'টোত লৈ আহিছোঁ গাহৰি মাংসৰ বইল। আৰু গাহৰি মাংসৰ বইলত আজি থাকিব ঔটেঙা আৰু পিঁয়াজ। বইলবোৰত আচলতে আমি পিঁয়াজ দি নাখাওঁ, কিন্তু আজি যিটো বইল বনোৱা হ'ব, যিটো গাহৰি মাংসৰ বইল বনোৱা হ'ব, তাত পিঁয়াজ দিয়া হ'ব। আৰু বইলটো বনাব মোৰ ভণ্টীয়ে, পেহীৰ ছোৱালীজনীয়ে বনাব। কিয়নো মই নাজানো ভালদৰে বনাবলৈ, সেইটো কাৰণে মই ভণ্টীক মাতি আনিছোঁ আৰু ভাবিছোঁ ভণ্টিৰ হাতেৰে আজি এটা সোৱাদ লওঁ, কেনেকুৱা লাগে খাবলৈ। লগতে ময়ো অলপ চাই লওঁ, শিকাও হ'ব নহয় জানো। চাওঁচোন কেনেকুৱা লাগে, ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক। আমাৰ পিঁয়াজ আৰু ৰচুনো ৰেডি হৈ গ'ল। একচুৱেলি বইলত পিঁয়াজ দিয়া নহয়, কিন্তু আজি যিটো বইল বনাম সেইটোত আজি পিঁয়াজ ব্যৱহাৰ কৰি বনোৱা হ'ব। এই আপোনালোকে দেখিছে দুবিধ মছলা ৰেডি কৰি থোৱা হৈছে, আৰু এই দুবিধেই দৰকাৰ গাহৰি মাংস বইলত দিবলৈ। আৰু বৰ বেছি মছলা নালাগে, মছলা বেছি হ'লেও সোৱাদটো অলপ বেলেগ হৈ যায়, মানে অলপ যিমান যিটো সোৱাদ হ'ব লাগে সেইটো সোৱাদ পোৱা নাযায়, গতিকে নিয়মিত হ'ব লাগে। চ' এইবিধ মছলাৰ নাম হৈছে বানখোবান, আৰু এইবিধ হৈছে চাংলাপ। আৰু এই দুইবিধ মছলাই যেতিয়া বইলখিনি নমাবলৈ হ'ব, তাৰ আগে আগে এই দুটা মছলা খুন্দি বইলত দি দিয়া হ'ব। আৰু এতিয়া বইল বনাবলৈ সাজু হৈছোঁ, চাই থাকক আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো। এতিয়া বলক আমি বইল বনাওঁগৈ, গাহৰি মাংসৰ বইল। প্ৰথমতে কেৰাহীটো পাতি লোৱা হৈছে, তাৰ পাছতে এতিয়া বইলত যিমান জোখৰ, মানে যিমান পৰিমাণৰ পানী লাগিব সিমানখিনি পানী ঢলা হ'ব। পানীখিনি ঢলা হোৱাৰ পাছতেই ঢাকনি এখন দি ঢাকি থ'ব লাগিব। আৰু যেতিয়া পানীখিনি উতলিব, যেতিয়া গৰম হৈ উতলিব, পানী উতলাৰ পাছতহে মাংসখিনি ঢালিব লাগিব। এতিয়া ঢাকনিৰে ঢাকি দিয়া হৈছে, আৰু এতিয়া এনেকৈ অলপ সময় থৈ দিব। পানীখিনি উতলিলে আৰু এতিয়া তাত মাংসখিনি ঢালি দিয়া হ'ব। মাংসখিনি ঢালি দিছে। মাংসখিনি ঢালি শেষ হ'ল। ইয়াৰ পাছতে ঢাকনি দি ঢাকি দিব, আৰু ঢাকনি দি ঢকাৰ পিছত পুনৰ পানীখিনি উতলিবলৈ দিয়া হ'ব। তাৰ উতলাৰ পাছতে আপুনি নিমখ দিয়ে, আৰু ৰচুন, জলকীয়া সেইবোৰ দিব পাৰিব। এতিয়া ৰচুন আৰু জলকীয়া খুন্দিছে। আমি ইমান সময় ৰ'লোঁ পানীখিনি উতলালৈকে। আৰু এতিয়া ইয়াত ৰচুন ঢালি দিব। ৰচুন আৰু জলকীয়া যিখিনি খুন্দি থৈছিলে সেইখিনি ঢালি দিয়া হ'ল। তাৰ পাছতে পৰিমাণ চাই অলপ নিমখ দিব।
ৰচুন আৰু জলকীয়াৰ গুড়িখিনি মিক্স কৰি দিয়া হ'ল। তাৰপিছতে এতিয়া নিমখ যিমান পৰিমাণৰ নিমখ দৰকাৰ ইমানখিনি দিয়া হৈছে। তাৰপাছত ঢাকনি দি ঢাকি থ'ব আৰু বিশেষকৈ চামুচেৰে লৰাই থাকিব নালাগে বাৰে বাৰে আৰু এনেকৈ থৈ দিব আৰু যেতিয়া পানী শুকোৱালৈকে ৰ'ব লাগিব। পানী যিমানখিনি আছে পানীখিনি অলপ শুকাব দিব লাগিব। জুইকুৰা ইমান ধুনীয়াকৈ জ্বলিছে নাই, বহুত মজা জুইকুৰা জ্বলিছে। আৰু অলপমান যদি ৰঙা মাংসটো লাল মাংসটো থৈ দিয়া হ'লে না আমি ইয়াত পুৰি খাব পাৰিলোহেঁতেন। মই এবাৰ চাওঁ কি অৱস্থা হৈ আছে। খুলিব নোৱাৰিছোঁ যে, ধৰচোন ধৰ। সেইটো চেপেনাটোৰ লগতে কৰ। এয়া উতলি আছে আৰু ৰান্ধনীয়ে কৈছে বোলে বাৰে বাৰে ইয়াত চামুচ লগাব দৰকাৰ নাই, বাৰে বাৰে চামুচ লগাব নালাগে বোলে। সেইটো কাৰণে এনেই অলপ চালোঁ আৰু আপোনালোককো দেখুৱালোঁ কেনেকুৱা হৈছে। এতিয়া ঢাকি থ'ব পাৰিনে? মোৰ মতে নহয়, ৰান্ধনী মতেহে দেই সকলো। মই মাত্ৰ ভিডিঅ'হে কৰিছোঁ। আৰু লগতে কেইটুকুৰামান ঔটেঙা যোগাৰ কৰিছে, অলপ থেতেলিয়াই দিছে ৰসটো ভালকৈ তাত মিক্স হ'বৰ কাৰণে। এতিয়া পিঁয়াজকেইটা কাটি ৰেডি কৰি থওঁ, গোল গোলকৈ কাটিব লাগে। এতিয়া ঔটেঙা কেইটুকুৰা দি দিব আৰু অলপ লৰাই মিক্স কৰি দিছে। পানীটো শুকাই গৈছে আৰু শুকাই যাব দিব লাগে বোলে। অলপ পানী বেছি হ'লে খাবলৈও বেয়া লাগিব, সোৱাদটো নাথাকিব। এতিয়া মছলা দিবি আৰু মছলাটো অলপ দেৰিৰ পাছত দিব আৰু অকণমান ইয়াক টেঙাখিনি অকণমান মাংসৰ লগত, টেঙাৰ ৰসবোৰ মাংসৰ লগত অলপ মিলি যাবলৈ দিব। তাৰপিছতে মছলাখিনি দিব। টেঙাখিনি দিয়াৰ অলপ পাছতে ঢাকনিটো খুলি দিলে আৰু ঢাকনিখন খুলি দিয়াৰ পাছতে অকণমান সময় আকৌ ঢাকনি খোলাকেই থৈ দিব। এনেকৈ অলপমান পানীটো অলপ শুকাবলৈ দিব, যিখিনি পানী আছে। এতিয়া ইয়াক ৰচুন আৰু জলকীয়া যেনেদৰে খুন্দিছিল তেনেকৈ তাতেই খুন্দিব। আমাৰ এইটো খুন্দুনা বুলি কয়, ইয়াক খুন্দুনা বুলি কওঁ আমি। আৰু এতিয়া ইয়াক খুন্দা হ'ব। চব দিবি নেকি? তেনেকৈ অলপ সময় থৈ দিয়াৰ পাছতে এতিয়া পিঁয়াজখিনি ঢালি দিছে। পানী শুকাই গ'ল। এতিয়া মছলা পাতখিনি দি দিয়া হৈছে, যিখিনি নাম আছিলে বানখুবান আৰু চাংলাপ খুন্দিছিলোঁ। আৰু বোলে মছলাখিনি বহুত বেছি আগতীয়াকৈ খুন্দি থ'ব নালাগে। ইয়াত যেতিয়া বইলত দিয়াৰ আগতেই খুন্দিব লাগে, মানে দিয়াৰ আগমুহূৰ্তত খুন্দিব লাগে। আমি সেইটো কাৰণে যেতিয়া বইলখিনি বনাই আছিল তাৰ মাজতে আমি খুন্দিছিলোঁ, বৰ বেছি আগতীয়াকৈ খুন্দি আমি ৰেডি কৰি থোৱা নাছিলোঁ। কাপোৰ লাগিব। মাংসখিনি সিজি হৈছে আৰু ইয়াক নমোৱা হ'ল। এতিয়া অকণমান ঢাকি থবি নেকি?
কেনেকুৱা লাগিছে বাৰু টেষ্টি হ'ব যেন লাগিছেনে মোৰ কাৰণে এইটো বহুত টেষ্টি হ'ব যেন লাগিছে মোৰ মানে খাওঁ খাওঁ লাগি আছে এতিয়া দেখি এতিয়া অলপ সময় ঢাকি থ'ব আৰু অলপ পাছতেই মস্তি মাৰি খাম গোন্ধটো কিন্তু বহুত ধুনীয়া দেই যিটো গোন্ধ আহিছে নহয় নাকত ধৰিছেই মানে মানুহ পাগল কৰিব এইটো গোন্ধই বনাইছোঁ আৰু দেখিছোঁ তোৰ মুখৰ মাত নাই কিয় কচোন লাজতে মাত নামানে মানে টেষ্ট কৰি চাওঁ কেইপিচমান লৈছোঁ অকল বেছি লোৱা নাই তো খাই চাওঁ কেনেকুৱা হৈছে এই গোটেই চৰ্বিটো বেয়া পাওঁ লাল মাংসটো ভাল লাগে লাল মাংস মজা হৈছে কেনেকুৱা খাবলৈ কেনেকুৱা লাগিছে তহঁতক কৈছোঁ মজা লাগিছে মই তহঁতি খাই আছোঁ মই তহঁতক সুধিম ন কেনেকুৱা লাগিছে সেইটো ক পাপান বেলেগ মজা দেই চ' আপোনালোকক কেনেকুৱা লাগিল বাৰু ভিডিঅ'টো চাই মোক কিন্তু খাবলৈ বহুত ভাল লাগিল বহুত টেষ্টি হৈছে মানে ক'বলৈ ভাষা নাই আৰু ইমান ভাল হৈছে মানে খাবলৈ আৰু ভিডিঅ'টো কিন্তু ইমান ভাল হোৱা নাই ইমান কৰিব নাজানিলোঁ ভালদৰে নতুন নতুন কৰিছোঁ ইমান নাজানো আৰু এডিটিংবোৰ কৰিব নাজানো তাতে সাধাৰণভাৱে মোবাইলতে কৰিছোঁ চ' আৰু আপোনালোকৰ বাৰু মনত আছেনে বাৰু মই মছলা দুবিধৰ নাম কি ক'লোঁ আৰু এই মছলা দুবিধ ব্যৱহাৰ কৰিব যিটো মই কৈছিলোঁ মাছাংলাপ বুলি মাছাংলাপটো বইলত বহুত ভাল বহুত মানে বইলৰ এটা সোৱাদেই বেলেগ কৰি দিয়ে মাছাংলাপটো দিলে আৰু এই মাছাংলাপটো যিটো আছে ছাগলী মাংস এইবোৰত মানে বহুত ভাল লাগে আপুনি বজাৰৰ মছলাটো ব্যৱহাৰ নকৰিলেও ধুনীয়াকৈ এই মাছাংলাপটো ব্যৱহাৰ কৰি খাব পাৰে মানে কোনো হেৰি নাই বহুত টেষ্টি হয় খাবলৈ এটা ধুনীয়া এটা গোন্ধ বিলাই থাকে সুগন্ধাক কয় ঠিক আছে আৰু আপোনালোকক যদি সঁচাকৈ মোৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে মোৰ ভিডিঅ'টোত লাইক এটা মাৰি দিব আৰু আগলৈ মোৰ ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে নতুন নতুন ভিডিঅ'বোৰ চাবলৈ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ